ডিফুত 78 সংখ্যক স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰে কাক চি এম তুলিৰাম ৰংহাঙে। কাৰ্বি আংলং জিলাৰ সদৰ চহৰ ডিফুৰ চৰকাৰী বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত প্ৰাংগণত 78 সংখ্যক স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ চি এম তুলিৰাম ৰংহাঙে। দিনজোৰা কাৰ্যসূচীৰ আৰম্ভ হোৱা স্বাধীনতা দিৱসৰ কাৰ্যসূচী অনুসৰি পুৱাৰ ভাগত ব্যক্তিগত আৱাস অনুষ্ঠান প্ৰতিষ্ঠানত পতাকা উত্তোলন কৰা হয়। ইয়াৰ পিছত ডিফু গান্ধী পাৰ্কত মহাত্মা গান্ধীৰ প্ৰতিকৃতিত পুষ্পাঞ্জলি আৰু মাল্যাৰ্পণ কৰাৰ পিছত শ্বহীদসকলক কোঁৱৰ স্মৃতিত অৰ্পণ কৰা হয়। আনহাতে ডিফু চৰকাৰী মহাবিদ্যালয় খেলপথাৰত পতাকা উত্তোলন কৰি গাৰ্ড অফ অনাৰ গ্ৰহণ কৰে চি এম তুলিৰাম ৰংহাঙে। স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি চি আৰ পি এফ, অসম আৰক্ষী, এন চি চি আৰু বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পেৰেড প্ৰদৰ্শন কৰা পৰিলক্ষিত হয়। কাৰ্বি আংলঙৰ পৰা শ্যাম সিং ক্ৰ ৰিপৰ্ট, অসম টুডে'।